সর্বজোৰত বন বিভাগৰ যৌথ অভিযান অভিযানৰ দুটা কাঠফলা মিল জব্দ বিটিআৰৰ পৰ্বজোৰা বন প্ৰাধিকাৰী সংমণ্ডলৰ অধীনস্থ ৰূপসী ৰেঞ্জৰ অন্তৰ্গত মল্লিকপাৰা আৰু শিলাইৰ পাৰ দ্বিতীয় খণ্ড গাঁৱত বন বিভাগৰ যৌথ অভিযান এই অভিযান কালত দুটা কাঠফলা মিলত ব্যৱহৃত সা সামগ্ৰী জব্দ কৰে পৰ্বজোৰা বন প্ৰাধিকাৰী সংমণ্ডলৰ DFO প্ৰবোধ কুমাৰ ব্ৰহ্ম মহকুমা আৰক্ষী বিষয়া ঋতুৰাজ দলে আৰু মহকুমা মেজিষ্ট্ৰেট প্ৰীতমৰাজ শৰ্মাৰ লগতে বনকৰ্মী আৰু আৰক্ষীৰ বৃহৎ সজাতি দলটোৱে যৌথভাৱে অভিযান চলাই এই গাঁৱৰ পৰা দুটা কাঠফলা মিল স্থান কাঠফলা মিলত ব্যৱহৃত দুটা মটৰ তিনিটা হুইল চকা আৰু এটা জেনেৰেটৰ জব্দ কৰিবলৈ সক্ষম হয় ইফালে ৰূপসী ৰেঞ্জৰ এলেকাধীন মল্লিকপাৰা আৰু শিলাইৰ পাৰ গাঁও দুখনত বহুদিনৰ পৰা এছাম দুষ্কৃতিকাৰীয়ে অবৈধভাৱে কাঠফলা মিল চলাই থকাৰ গোপন সম্ভেদ লাভ কৰাৰ ভিত্তিত আজি এই মাৰাথন অভিযান চলায় ইয়াৰ কিছুদিন পূৰ্বে ৰূপসী ৰেঞ্জৰ বন বিষয়া দীপক কুমাৰ ৰায়ে এই অঞ্চলত অভিযান চলাই দুটাকৈ কাঠফলা মিল জব্দ কৰিবলৈ সক্ষম হৈছিল ইপিনে পৰ্বতজোৰা বন সংমণ্ডলৰ অধীনস্থ অঞ্চলসমূহত চোৰাং কাৰবাৰীৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে অভিযান তীব্ৰতৰ কৰি তুলিব বুলি DFO গৰাকীয়ে গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰে আজি আমি তাৰমানে আমাৰ পৰ্বতজোৰা চাব ডিভিজনৰ আণ্ডাৰত অৰ্থাৎ আমাৰ ৰূপসী ৰেঞ্জৰ আণ্ডাৰত মল্লিকপাৰা শিলাইপাৰ পাৰ্ট টু তাতে বহুদিনৰ আগৰ পৰাই আমি খবৰ এটা পাই আছিলোঁ যে তাতে কিছুমান দুষ্কৃতিকাৰী কিছুমান মানুহে তাতে আনঠাইভাৱে বেঞ্চ যিটো আমি বেঞ্চ বুলি কওঁ তাতে বেঞ্চ চলাই কিছুমান দুই নম্বৰী কাঠ ফালি আছিলে অৱশ্যে সেইটো দুই তিনিমাহমান আগতে আমাৰ ৰূপসী ৰেঞ্জৰ ষ্টাফবিলাকে ৰেঞ্জাৰে দুখন চিজ কৰিও লৈ গৈছিলে তাৰপিছতো চলাই আছিলে তো আজি আমি যৌথভাৱে আমাৰ পৰ্বতজোৰা মহকুমাৰ SDPO মানে শ্ৰীযুত ঋতুৰাজ দলে ডাঙৰীয়া আৰু এই পৰ্বতজোৰা চাব ডিভিজনৰ মেজিষ্ট্ৰেট প্ৰীতম ৰাজা শৰ্মা এখেতসকলক লৈ আজি যৌথভাৱে আমি অপাৰেশ্যনটো কৰিলোঁ সেইটো এৰিয়া তো অপাৰেশ্যন কৰাৰ সময়তে আমি উদ্ধাৰ কৰিব সক্ষম হৈছোঁ কিছুমান বেঞ্চৰ কিছুমান পাৰ্টছ যেনেকৈ বেঞ্চৰ ষ্টেণ্ড দুটা আৰু জেনেৰেটৰ এটা বেঞ্চৰ মানে মটৰ দুটা তাৰপিছত চকা তিনিটা হয় যিবিলাক একদম মেইন বস্তু হয় বেঞ্চৰ মেইন বস্তু সেইকেইটা আজি আমি মানে চিজ কৰিবলৈ উদ্ধাৰ কৰিবলৈ সক্ষম হ'ম গৌৰীপুৰৰ পৰা পুনিতা ৰায়ৰ ৰিপৰ্ট নিউজ 7